নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল অল্টিপ্ছ আছামলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল মোৰ এই আহিব লগা ভিডিঅ'বোৰ পাবৰ বাবে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব যাতে মই আপলোড কৰা ভিডিঅ'বোৰ আপোনাৰ মোবাইলত ন'টিফিকেশ্যনৰ যোগেদি পাই গৈ থাকে বন্ধু বান্ধৱীসকল আজি মই কথা পাতিম জুৰিয়া শালিকা চৰাই দেখাটো শুভ নে অশুভ বন্ধুসকল যদি ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টো আৰম্ভ কৰি লওঁ বন্ধুসকল ৰাতিপুৱা এটা শালিকা চৰাই দেখিলে কি ফল হয় আৰু দুটা শালিকা চৰাই দেখিলে কি ফল হয় ভালনে বেয়া জানো আহক ইয়াৰ সম্বন্ধে বন্ধুসকল এনে কিছুমান পশু পক্ষী আছে যি কিছু দেখাৰ পৰিৱৰ্তে শুভ আৰু অশুভ ফল প্ৰেৰণ কৰে হিন্দু ধৰ্মত পশু পক্ষী বহুতো সংস্কাৰ কথা আছে প্ৰাচীন কালৰে পৰা এনে কিছুমান কথাই হিন্দু ধৰ্মৰ লোকসকলে মানি আহিছে যে ঘৰত গৰু পোহা ভাল আৰু মেকুৰী পোহাটো বেয়া এই কথাবোৰ কিমান সত্য বা ভাগ্যৰ লগত ইয়াৰ সংগতি কি ইয়াৰ কথা আমি নিশ্চয় জানিম বন্ধুসকল ঘৰত মেকুৰী থকা অশুভ বুলি মনা হয় ঘৰত মেকুৰী থাকিলে নানা বেমাৰত প্ৰকোপ দেখা যায় গতিকে ঘৰত মেকুৰী থকাটো উত্তম মনা নহয় বন্ধুসকল ঘৰত গৰু পোহাটো উত্তম বুলি মনা হয় কোনো শুভ কামত যোৱাৰ আগতে যদি গৰুক কিবা খাবলৈ দিয়া হয় তেন্তে আপুনি যি কামতে ওলাই যায় তাত নিশ্চয় সফল হয় যদি কাউৰীয়ে মানুহৰ গাত মলত্যাগ কৰে তেন্তে সেইটো অশুভ মনা হয় লগতে ঘৰত পখিলা সোমোৱা বা গাত পখিলা পৰা বহুতো শুভ বুলি কোৱা হয় এতিয়া জানোৱা হওক জুৰিয়া শালিকা দেখিলে কি হয় বন্ধু বান্ধৱীসকল জুৰিয়া শালিকা চৰাই দেখিলে অত্যন্ত শুভ মনা হয় যদি এটা শালিকা চৰাই দেখে তেন্তে সেইটো অশুভ মনা হয় যদি ৰাতিপুৱাতে জুৰিয়া শালিকা দেখা পোৱা যায় তেন্তে অত্যন্ত শুভ মনা হয় আৰু ভাগ্যশোল খায় জ্যোতিষাস্ত্ৰ অনুসাৰে এটা শালিকা চৰাই দেখিলে অশুভ মনা হয় বন্ধু বান্ধৱীসকল মোৰ ভিডিঅ'টো চাই কেনে পালে যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈ ইমানকে কৈ মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ ধন্যবাদ